নমস্কাৰ স্বাগতম জনাইছো স্মাৰ্ট গান ইউটিউব চেনেলটোলৈ এই চেনেলটিৰ জৰিয়তে আপোনালোকক চাকৰিৰ লগতে শিক্ষা সম্পৰ্কীয় বিভিন্ন তথ্য দিবলৈ যত্ন কৰি আহি আছোঁ যদি খবৰবিলাক ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব মই NIT Silchar অফিচিয়েল ৱেবছাইট nits.ac.in এই ৱেবছাইটটো খুলি লৈছোঁ আৰু কেইটামান পদ ওলাইছে NIT Silcharত সবিশেষ তথ্যৰ বাবে আপোনালোকে ৱেবছাইটটো ভিজিট কৰিব আৰু তাতে সবিশেষ তথ্য গম পাব মই জাষ্ট আপোনালোকক খবৰটি দিছোঁ যে ৰোলিং এডভাৰটাইজমেণ্ট পোৱা পাইছে for recruitment to faculty positions. Rolling advertisement hoise mane godei bosortu throughout the year online application process choli thakibo. Candidates are requested to submit their provisional application mentioning qualification, experience and the other credentials in the online application portal. Apnaloke yata abedan kori thakibo paribo. Ki post ase? Professor, Associate Professor, Assistant Professor Grade 1, Assistant Professor Grade 2 and Assistant Professor Grade 2. গতিকে পে স্কেল বা ইকুইভেলেন্ট 6 CPC পে স্কেল গতিকে তথ্য ইয়াতে আছে আপোনালোকে চাই ল'ব আৰু এই পদবিলাকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া ডিপাৰ্টমেণ্ট এণ্ড স্পেচিয়েলাইজেশ্যন এপ্লিকেশ্যন প্ৰচিডিউৰ জেনেৰেল টাৰ্মছ এণ্ড কণ্ডিশ্যন গোটেইখিনি ইয়াতে ধুনীয়াকৈ আপোনালোকে চাই ল'ব পাৰিব মই ভিডিঅ'টো দীঘলীয়া নকৰোঁ আৰু যদিহে আপোনালোকে কণ্টেক্ট কৰিব বিচাৰিছে হেল্পডেস্কত তেনেহ'লে ফেকাল্টি ৰিক্ৰুট helpdesk@nits.ac.in ইয়াতে আপোনালোকে কণ্টেক্ট কৰিব পাৰে আৰু যদিহে সবিশেষ লাগে তেনেহ'লে আপোনালোকক মই ভিডিঅ' এটা বনাই দিম কিন্তু সবিশেষ নিশ্চয় আপোনালোকৰ প্ৰয়োজন নহ'ব আৰু আপোনালোকে নিজে ৱেবছাইটত আহি চাব পাৰিব আপোনালোকে নিশ্চয় খবৰটো ভাল পালে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ